নাপায় বুলি মোৰ মানে মনে বিশ্বাস হয়। তো যিয়ে নহওক বন্ধুসকল, মই আপোনালোকৰ মাজত এনেকুৱা এজন মানুহ মানে চিনাকি কৰি দিব ওলাইছোঁ, সুকণ্ঠশিল্পী আছিল এটা সময়ত। অৱশ্যে বৰ্তমানো তেখেতে বহু মানে গীত মাত গায়, আৰু এওঁলোকৰ দিনত অডিঅ' কেছেট বহুকেইখন মানে এখেতে বনাইছিল। তো তাৰে সম্পৰ্কত মই কিছু মানে আপোনালোকক মানে অলপ ক'ম। তো যিজন মানুহৰ নাম অমূল্য ৰাভা, অমূল্য ৰাভা এনেকুৱা মানুহ যে আমাৰ স্বৰ্গীয় বুলি ক'লে আচলতে ভুল হ'ব, স্বৰ্গীয় তেওঁ নহয়, সদায় পৃথিৱীত জীয়াই থকা মানুহ আমাৰ ভূপেন দা। যে সেই ভূপেন দাৰ কণ্ঠ যেনেকুৱা ধৰণৰ, ঠিক তেনেকুৱা ধৰণৰ মানে আমাৰ এই অমূল্য দাৰো মানে কণ্ঠটো কি কয় হয়। তো এটা সময়ত মানুহ কৈছিল যে মানে ভূপেন হাজৰিকাই মানে গাইছে নেকি, এনেকুৱা ধৰণৰ মানে বহুতে মানে ক'ব বিচাৰে কি মানে হুবহু হোৱা নিচিনা লাগে, ভূপেন দাৰ নিচিনা আৰু ক'ত হ'ব, কিন্তু ঠিক তেনেকুৱা সমকক্ষ বুলি মানে মানুহে ভাবিছিল আৰু কি। তো মই আমাৰ এই কি কয় অমূল্য দাক এটা কথা মানে সুধিব বিচাৰোঁ কি, আপোনাৰ মানে জন্ম কিমান চনত হৈছিল? জন্মটো মোক তেনেকৈ লেখাও নাই আৰু মনত নাই অৱশ্যে, তথাপি যেনিবা অনুমানত ক'ব পৰা লগে হয়তো ক'ব পাৰিব। হয়, মইতো এনেকৈ অনুমানত কিমান চনত জন্ম হৈছোঁ মোৰ তেনেকৈ মনত নাই। হয় বন্ধুসকল, সঁচাকৈ আমাৰ গাঁৱলীয়া মানুহৰ মানে জন্ম হ'লে সাধাৰণতে আমাৰ জন্মৰ তাৰিখ আৰু যিকোনো আমাৰ তাৰিখবিলাক আচলতে লিখা নাথাকে, মাক বাপেকেও তেনেকুৱা ধৰণৰ আমাৰ যিহেতু আমাৰ সজা আমাৰ মাক বাপেকে, তে আমাৰ এই অমূল্য দাৰো ঠিক তেনেকৈ মনত নাই যিহেতু মাক বাপেকে লিখি থোৱা নাই বাবেই। তো আমাৰ উঠি অহা কি কয় চামসকল যাতে নিজৰ ল'ৰা ছোৱালী বা তেনেকুৱা ধৰণৰ মানুহক যাতে মানে, অৱশ্যে আজিকালি ডেট অফ বাৰ্থ চাৰ্টিফিকেট এটা পোৱা যায়, গতিকে চিন্তাও নাই নহয় জানো বন্ধুসকল। তো যিয়ে নহওক জন্মৰ কথা সম্পৰ্কত এইখিনিতে আমি সমাপ্ত কৰিলোঁ। ইয়াৰ পিছত আপুনি আপোনাৰ গাঁওখনৰ নাম ক'ব নেকি? মোৰ গাঁওখন নাম দুই নং হাকাটি বাকাৰাপাৰা। দুই নং হাকাটি বাকাৰাপাৰা, আচ্ছা খুব ধুনীয়া। আপুনি কিমান দিনৰ পৰা এই গীত মাত বা গান গোৱাৰ মানে এটা প্ৰয়াস মানে পাইছিল? 17-18 বয়সৰ প্ৰায় মই মানে গানৰ খুব হেৰি আছিল আৰু কি, ধাউতি আছিল। হয় হয়, গতিকে মই বেছিভাগ ৰেডিঅ'ত শুনো আৰু দেখাও নাছিলোঁ ভূপেন হাজৰিকাক, কিন্তু ফিল্ডত তেখেতক মই দুটনাই পক মানে তেখেতক দেখা পাই তেওঁৰ কণ্ঠৰ গীতবিলাক শুনা পাই বৰ আনন্দ, বৰ বিৰাট ভাল লাগে। গতিকে সেইকাৰণে মই তেখেতৰ গীতেই বেছি পৰিৱেশন কৰোঁ, আৰু লগতে তেখেতৰ কণ্ঠত মই জ্যোতি প্ৰসাদৰ, পাৰ্বতী প্ৰসাদৰ আৰু বিষ্ণু ৰাভা আৰু সেই তেখেতৰ ভূপেন হাজৰিকাৰ কিছুমান তেখেতৰ কণ্ঠত পোৱাৰ কাৰণে মই গাওঁ। হয়, সঁচাকৈ ক'ব লাগিব যে যিহেতু আমি এওঁ আৰু মই মোটামুটি সমকক্ষ বয়স নিচিনাই, তো আমাৰ দিনৰ মানুহ সাধাৰণতে খগেন মহন্ত আৰু ভূপেন হাজৰিকা বা পাৰ্বতী প্ৰসাদ বৰুৱা, ঠিক সেই চাম মানুহৰ গীত সেই সময়ত এটা খুব পপুলাৰিটি আছিল আৰু বৰ্তমানো পপুলাৰিটি হৈ আছে। তো এখেতে মানে সেইবিলাক গীতহে আচলতে গাইছিল। আৰু এটাই কথা কি বন্ধুসকল, মই আপোনালোকক মানে ক'ব বিচাৰোঁ কি যে ইয়াৰ কণ্ঠটো, ইয়াৰ আগতে মই কৈছিলোঁ ইয়াৰ কণ্ঠটো মোটামুটি ভূপেন হাজৰিকাৰ নিচিনা। তো আপুনি আমাৰ বন্ধুসকলৰ আগত আপুনি যে এটা ৰাভা গীত গাইছিল, ৰাভা কেছেট কৰিছিল মুজিত পামৰ লগত, অ চুংবা তাং গীতটো অলপমান গাই শুনাব নেকি আমাৰ বন্ধুসকলৰ হেৰিত? গাব পাৰিম। আচ্ছা, কেছেটৰ নাম আছিল হাইৰেমাণ্ডাই। আচ্ছা আচ্ছা, গতিকে এই মুজিত পাম তেখেতে মোক মানে এটা গীত মানে কি কণ্ঠদান কৰিব দিছে, গতিকে মই তেখেতৰ কথামতে মই কণ্ঠদান কৰিছোঁ। আচ্ছা, গীতটো মই গাব লাগিব। ও চংবা তাং ও
বতাম হাসং দখমিতে নুই তংবতাং একাই দখম জাতিনি দখম ফামানান লাগিনো নাসিনান লাগিনো ফামানান লাগিনো নাসিনান লাগিনো কাই গান্ডা খেঙে তঙা সিঙিবা আশা কাই গান্ডা খেঙে তঙা সিঙিবা আশা সিঙিবা আশা সর্পক ঢৌয়া খার চিং তাক জোর হোম শিক শিকা খার চিং তুনু জো না রোমা সর্পক ঢৌয়া খার চিং তাক জোর হোম শিক শিকা খার চিং তুনু জো না রোমা বাহু বলে মনা রে রা বাজো আয়া নি বার থারি মুসি নেমে চলাই একাই বার থারি মুসি নেমে চলাই একাই বার থম থমে নুনা মানে তা জামু জাতি নিদু থম থমে নুনা মানে তা জামু জাতি নিদু জাতি নিদু সঁচাকে বহুত ভাল লাগিল আপোনালোকে মানে হৃদয়ঙ্গমৰ কৰি চাওক আৰু কাণটো অলপমান ভালকৈ হেৰি কৰি চাওক মানে খাইলাস নহ'লেও কিছু পৰিমাণে হ'লেও আমাৰ মৰমৰ অতি আদৰৰ ভূপেন দাৰ কণ্ঠৰ নিচিনা
নহয় জানো বন্ধুসকল। তো এনেকুৱা এটা ভাল কোনটো কণ্ঠশিল্পী কি কয় বিচৰা, এওঁৰ আজি আমি ঘৰ দুৱাৰ চালোঁ, এওঁ বেচাৰে অলপ দুখ লগা, বৰ্তমান বৰ বেছি স্বাৱলম্বী নহয়, তথাপি আছে আৰু ইংৰাজীত যাক টু কিপ দ্য ফেমিলি গোয়িং মানে আছে আৰু সেইখিনি মানে হেৰি হৈ আছে। তো মই লগে লগে আমাৰ এই দাদাক এটা কথা মানে জানিব বিচাৰোঁ কি যে আপুনি যে ইমান ভাল কণ্ঠশিল্পী হয়, তো আপুনি কিবা আমি আচলতে চৰকাৰক দোষ দিব নিবিচাৰোঁ, কিন্তু চৰকাৰৰ কথা এটা মুখত ফটককৈ ওলাই আহে আমাৰ, তো চৰকাৰৰ পৰা কিবা সাহাৰ্য পাইছে নেকি? চৰকাৰৰ পৰা মানে এটাই পাইছোঁ আমাৰ হাছঙৰ থ্ৰুৰ পৰাই, এইখনতে। আচ্ছা আচ্ছা, অলপ কেমেৰাটো অলপ সেই তাৰ লাগি মানে নিলে বান্ধদেৱৰ লগত পাইছোঁ। হয় হয় হয়, আমাৰ শাকাতিৰে। হয় হয়, আমি একে ৰাইজৰ মানুহ, তেখেতে মোক ভালদৰে জানে। বান্ধদেৱৰ লগত মই পাইছোঁ তাৰমানে। এই সুযোগতে মই আমাৰ ৰাভা হাছং অট'নমাছ কাউঞ্চিল, ৰাভা হাছং অট'নমাছ কাউঞ্চিল নহয়, ৰাভা হাছং অট'নমাছ কাউঞ্চিলক মই চেলুট দিছোঁ। সঁচাকৈ এওঁলোকৰ নিচিনা মানুহক যে মানে কিছু হ'লেও যিখিনি মানে পাৰিছে সেইখিনি যে কি কয় মানে সাহাৰ্য কৰিছে, তাৰ কাৰণে মই চেলুট দিছোঁ। আৰু ভৱিষ্যতেও তেনেকুৱা ধৰণৰ আপোনালোকে যদি কাম কৰি যায় তো মই আৰু ভাল পাম। আৰু বা আমাৰ নিচিনা মানে এনেকুৱা গৰীব শিল্পীসকল আগবাঢ়ি যোৱাৰ কাৰণে প্ৰেৰণা পাব। তো গতিকে বন্ধুসকল, আমি আজি বৰ বেছি দেৰি নকৰোঁ, ইয়াৰ বহুত কিবাকিবি আছে, আমি আজিয়ে কৈ শেষ কৰিব নোৱাৰিম। আপোনাৰ গীত যে ৰাভা গীত অলপ আগতে যে গাইছিল, এই গীতটো যে হা মান্দাই বুলি এখন ৰাভা ফিল্ম ওলাইছিল, সেই হা মান্দাইত যিটো মানে আপোনাৰ গান গুইছে সেই কথাটো আপুনি গম পায় না নাপায়? এইটো হেৰি তেনেকৈ এনেই টিভি কেছেটত তাত অভিনয় কৰা মানুহটো পাইছোঁ। আৰু নহয় আপুনি সেই কেছেটখন চাইছে না নাই? কেছেটখন আবাৰ ইয়াতে আহিছিল, এতিয়া আমাৰ সেই কুশল ৰাভা তেখেতে আনিছে, মই তেখেতৰ তাত অলপ চাব পাৰোঁ, মই কামৰ ইফাল ইফাল কামতে মানে পূৰাকৈ চাব নাপালোঁ। আচ্ছা, তেতিয়াহ'লে আপোনাৰ গীতখিনি আপুনি দেখা পাইছিল নে নাই তাত? অঁ, মোৰ গীতখিনি লাষ্টত ওলাইছে বোলে, মইতো নাপালোঁ সেইখিনি। আচ্ছা, আপুনি নহওক জানো আৰু, হয় হয়, আপুনি পাৰিলে একবাৰ চাব সেই গীতটো, ভাল লাগিব কিজানি। সঁচাকৈ আপোনাক আজি খুব কম সময়ৰ ভিতৰত আপোনাক লগ পাই আপুনি আমাক সময় দিয়াৰ কাৰণে আপোনালৈ বহুত বহুত ধন্যবাদ থাকিল। আৰু শেষত মই এটাই কথা ক'ব বিচাৰোঁ কি যে আপুনি আমাক এই আপোনাৰ বহুমূলীয়া সময় আমি অহাৰ লগে লগে দেখিবলৈ পাইছিলোঁ আপুনি সৌ জেগাত কাম কৰি আছিল, তো আপুনি যে আমাক এইখিনি সময় দিয়াৰ কাৰণে আপোনালৈ বহুত বহুত ধন্যবাদ। তো শেষত আপোনাৰ সুস্বাস্থ্য আৰু সুদীৰ্ঘায়ু কামনা কৰি আজিলৈ আপোনাৰ পৰা বিদায় মাগিলোঁ। নমস্কাৰ।